কোনে লুকুৱাই দিছে? কোনে লুকুৱাই দিছে? নকৈ লুকুৱালে তোৰ লুকুৱাই দিলে।
কোন ডক্টর সাহেব আছে লৈ কোকছন আপনি ডক্টর নাম তো নকয় এটা খুলিবল গলো মই নিজে কেছুয়াতে লৈ আছিল কুছ না হুয়া নাই কি মই সজনি মাই ফেলালে আপনার নাম জিদি মাই ফেলালে মই সজনি মাই ফেলালে জিদি ও আপনি কিমান সময় বেজিটো দিছিল আপনা দুপৰিয়া দুপৰিয়া দিছিল দুঘৰ ৰাতি বৈ দিছে আজি ৰাতি বৈ দিছে আজি বৈ ৰাতি বেজিটো দিয়া পিছত কিমান দেৰি পিছত বেজি দিয়া লগে লগে হিলি এনেকে পৰিয়ে দিলে আপনা কথা জনাইছিল না তেতিয়া জনাইছিল না একো জনা নাই বা দৌৰি দৌৰি আহি আছো মাক হাতত দিল গাখি এখন দিয়া নাতিনি আহিলে বোলে বেজি দিব লাগে আপুনি ওলাই দিয়ক এজনে ঢুক তাৰপৰা বেজিটো দিয়াৰ লগে লগে ছোৱালী হাঁহি থকা ছোৱালী এঘাৰ সময়তে এই ৰঙা পৰি হিলি পৰি গুচি গ'ল পৰি গৈ মাত বোল নাই সিহঁতে গোটেই বেজিটো ভৰাই দিয়াৰ পিছত আৰু ফিট হৈ দিলে একো জিনিছে নাই ভিতৰলৈ লৈ দৌৰিলে এতিয়া আমাক সোমাব নিদিয়ে নাৰ্ছজনী সুধিছোঁ আৰু ডক্টৰটো সুধিলে নাৰ্ছজনী এতিয়া ওলাই ঢুকুৱাই দিলে যিজনে ইনজেকশ্যন দিছিলে কেইদিন কেইদিন আছিলে হস্পিটেলত কেইদিন আছিলে আজি চাৰিদিন চাৰিদিন হ'ল আজি ভাল হৈছিলে আজি ভাল হৈ গ'ল ৰিলিজ দিছিলে ৰিলিজ হোৱাই নাই কিন্তু আইছে পৰা উলিয়ালে অকল জ্বৰ ৰাতিপুৱালৈকে বেজি আৰু